নি জৰা কোৱা হেয়া সদায় তুমি কিন্তু এটা কথা পাহৰা আৰু মই মনত পেলাই দিওঁ কি আজি মই তোমাক কৈ নিদিওঁ কোৱা না কি কথা কি পাহৰিছো মই নকওঁ বুলি কৈছো নহয় নকওঁ প্লিজ নিয়ৰ কোৱা না প্লিজ ঠিক আছে আহা এতিয়া নিজে নিজক এবাৰ ভালদৰে চাই লওঁ চালা নহয় কোৱা তুমি কি ল'ব পাহৰিছা কি পাহৰিছো সকলো ঠিকে আছে তুমি হেণ্ডেল ল'ব পাহৰিছা তোমাৰ কপাল আৰু কিৰি কিয় উকা কৰি ৰাখিছা বিবাহিতা স্ত্ৰীয়ে এইদৰে থাকিব নাপায় যোৱা হেণ্ডেল ল কি যে ভাল লাগে দেখিলে পূবালি বেলিৰ ৰঙৰ হীৰৰ সেন্দুৰ হ'লে মোৰ মন জাগে গোপনে সেই রং আনি সসায়ে তোমাক সজাবলে তোমাক সজাবলে মই সুধিছোঁ তুমি কাৰোবাক ভাল পোৱা নেকি অলপ ভাল পাইছানে পাইছোঁ এইদৰে বমি কৰি আজিৰ ঘৰতে তোমাৰ তিনিদিন হ'ল মেডিকেললৈ লৈ যোৱাও তোমাক তিনিদিন হ'ল ৰিপৰ্টটো আজি ফোন কৰি জনোৱা কথা আছিল কিয় বা এতিয়ালৈ জনোৱা নাই নিয়ৰ ইমান টেনচন ল'ব নালাগে মোৰ গেষ্ট্ৰিক বাঢ়িলে এইদৰে হয় নিজৰা নিজৰা কি হ'ল এটা ভাল খবৰ আছে ভাল খবৰ কি তুমি মা হ'ব লৈছা সঁচা কৈছা তুমি মা হ'বা মা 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 নিজৰা কি হ'ল কিয় কান্দিছা কোৱা কিয় কান্দিছা কোৱা নিজৰা তুমি এইদৰে কান্দি সময়বোৰ পাৰ কৰিবা নে মই সোধা কথাৰ উত্তৰ দিবা মই মাক হ'ব নিবিচাৰো নিয়ৰ মাক হ'ব নিবিচাৰো মই আচৰিত কথা তুমি মা হ'ব নোখোজা বিবাহৰ পাছত প্ৰত্যেক স্ত্ৰীয়ে মাতৃ হোৱাৰ কামনা কৰে আজি তুমি মাতৃ হোৱাৰ সৌভাগ্যৰ অধিকাৰী তাৰ পাছতো তুমি মাতৃ হ'বলৈ অস্বীকাৰ কৰিছা কাৰণ কাৰণৰ কথা ক'বলৈ গৈ ৰৈ গ'লা যে কোৱা কি কাৰণে কাৰণৰ কথাবোৰ মই তোমাক খুলি ক'ব নোৱাৰো নিয়ৰ মুঠতে তুমি জানি লোৱা মই মা হ'ব নিবিচাৰোঁ
তুমিয়ে মোক কৈছিলা এদিন বোলে এগৰাকী মাতৃ হ'বলৈ তুমি হিয়া ভাঙি কান্দিছিলা, হয়নে? সপোনে তোমাৰ প্ৰতিটো মুহূৰ্ততে মাতৃ হোৱাৰ কামনা কৰিছিলা আৰু সেই সুযোগ তোমাক ভগৱানে দান কৰিছে, তুমি গ্ৰহণ কৰিবলৈ অসন্মত, কিন্তু কিয়? সময় নিয়ৰ সময়। যি সময়ত মই মা হ'ব খুজিছিলোঁ সেই সময়ত মই মা হ'ব নোৱাৰিলোঁ, এতিয়া আৰু মই মা হ'ব নোখোজোঁ। ভুল ভাবিছা, কিন্তু এটা কথা নিয়ৰ আৰু যুক্তি তৰ্ক নকৰিবা। ঠিক আছে, মই কিয় মা হ'ব নোখোজোঁ সেই কথা মই তোমাক বুজাই ক'ব নোৱাৰোঁ নিয়ৰ। তুমি মোক যি বুলি কোৱা কোৱা নিয়ৰ, কিন্তু ইয়াৰ বাহিৰে আৰু মোৰ একো উপায় নাই। তুমি হয়তো পাহৰি গৈছা নিজৰা, য'ত শেষ বা অন্ত হয় তাৰ পৰা পুনৰ আৰম্ভণি হয়। জানো, সেইকাৰণেতো এই সিদ্ধান্তটো লৈছো। ভুল সিদ্ধান্ত এটা গাৰ বলেৰে শুদ্ধ সিদ্ধান্তলৈ ৰূপ দিবৰ বাবে মিছা যুক্তি প্ৰয়োগ নকৰিবা। নিয়ৰ, তুমি যাবানে নে মই অকলে যাওঁ? মই নাযাওঁ। মই যাওঁ তেনেহ'লে। জানি শুনি মই তোমাক ভুল কৰিব নিদিওঁ, আহা। নিয়ৰ, কি কৰা? এই দিয়া মোক, নিয়ৰ এই দিয়া। মোৰ শেষ কথা, তুমি মা হ'ব লাগিব মা। কিন্তু নিয়ৰ। কোনো কিন্তু নাই, মোৰ আদেশ অনুৰোধ যি বুলি ভাবা ভাবা। জানাই কিয় নিয়ৰ, মোৰ জীৱনৰ কথা, মই মাছ সাগৰত পাৰ বিচাৰি কান্দি আছোঁ। কত আশা কল্পনা বুকুত বান্ধি লৈ কি সপোন দেখিছিলোঁ মই। এইদৰে মোক কি চাই আছা? তোমাক চালে মোৰ চাইহে থাকিব মন। মোৰ মা দেউতা পৰিয়াল বুলিবলৈ কোনো নাই, এই মৰমত নে আন কাৰণত? এইবোৰতকৈ আচল কাৰণ হৈছে তুমি মোৰ পত্নী হ'বা, সেই কাৰণে আমাৰ বিয়া হ'ব, এখন সংসাৰ হ'ব। আমাৰ যুগ্ম জীৱনৰ কিছুমাহৰ পাছতে এজন নতুন আলহী আহিব, সি তোমাক মা বুলি মাতিব। নিজৰা, নিজৰা, নিজৰে বোৱাৰী তোমাৰ দুচকুৰে সকলো হৈ আছে, চাওঁ মুচি দিওঁ। তোমাৰ শাৰীৰিক আৰু মানসিক অৱস্থাৰ কথা বুজি পাই মই এটা কথা কৈছিলোঁ, যদি শুনা নিয়ৰ, তোমাৰ উদাৰ নম্ৰ ভদ্ৰ চৰিত্ৰক মই জানো, তুমি যি ক'বা নিশ্চয় মোৰ ভালৰ কাৰণে ক'বা। আজি তুমি যি কোৱা মই কোনো প্ৰতিবাদ নকৰাকৈ তোমাৰ কথা মানি ল'ম, কোৱা। নিজৰা, তুমি সঁচাই সৌভাগ্যৱতী, উপৰজনাই তোমাক মাতৃৰ ৰূপত সজাব বিচাৰিছে। কথা হ'ল তোমাৰ মনে এই কথা মানি ল'ব বিচৰা নাই, তোমাৰ শৰীৰেও মাতৃত্ব বুজা গ্ৰহণ কৰিবলৈ অসমৰ্থ, তাৰ পাছতো মই তোমাক জোৰ কৰি থকাটো এয়া মোৰ অন্যায় হৈছে। ৰ'বা, আৰু অলপ আছে সেইখিনি শুনি লোৱা। তোমাৰ মনে প্ৰাণে নিবিচৰা কথা এটাক লৈ মই মিছাতে লাগি আছোঁ। তুমি সন্তানৰ মাতৃ হোৱা নে নোহোৱা এই মুহূৰ্তৰ পৰাই সম্পূৰ্ণ সিদ্ধান্ত লোৱাৰ দায়িত্ব তোমাৰ, এটা চৰ্ত, য'ৰ পৰা আৰম্ভ হৈছিল আমি দুয়োটা লৈ যাম। কিন্তু না নকৰিবা, এয়া মোৰ শেষ অনুৰোধ। তোমাৰ আৰু মোৰ বিয়া হোৱা আজি এবছৰ নহয় দুবছৰ নহয় তিনি বছৰ পাৰ হৈ গ'ল। এই তিনি বছৰৰ ভিতৰত তুমি এটা সন্তানক মাক হ'ব নোৱাৰিলা, সেইকাৰণে মই তোমাক ঘৰৰ পৰাই খেদি পঠাইছিলোঁ, আৰু আজি তুমি এমাহৰ পিছত ঘূৰি আহি গৈছা তুমি মা হ'ব ওলোৱা বুলি। ৰজত, তুমি অকল আৰু অপুষ্ট নহ'বা, বিশ্বাস কৰা মোক, মই তোমাৰ সন্তানক মাক হ'ব ওলাইছোঁ। এই কথা কোৱাৰ বাবে তুমি মৰি নগ'লে কিয়? মৰিবই গৈছিলোঁ মই যিদিনাখন তোমালোকে মোক ঘৰৰ পৰা খেদি পঠিয়াইছিলা, এইজনে মোক বচালে। বৰ্তমান মই মাক হ'ব ওলাইছোঁ, এতিয়াতো ঘৃণা নকৰি মোক আঁকোৱালি যোৱা এয়া অসম্ভৱ। সম্ভৱ ডাঙৰীয়া সম্ভৱ, শুন, কেতিয়াবা দেখা যায় বিবাহিত জীৱনত কোনো পুৰুষ বা মহিলাৰ কিবা কাৰণত স্ত্ৰী গৰ্ভত সন্তানে স্থিতি নলয়, কেতিয়াবা পলমক লয় আৰু কেতিয়াবা একেবাৰেই নলয়। তেতিয়া সমাজে, যিহেতু আমাৰ সমাজ পুৰুষ প্ৰধান, সকলোবোৰ দোষ নাৰীৰ ওপৰত জাপি দি নাৰীক বদনাম কৰে, যাৰ কাৰণে এগৰাকী নাৰীৰ জীৱন ধ্বংস কৰা হয়। পিতৃ বা মাতৃত্বৰ গুণ অৰ্জন কৰিব নোৱাৰা কোনো পুৰুষ বা মহিলাক অপৰাধী নখজাব। আমি এই কথাবোৰ বিজ্ঞানসন্মত দৃষ্টিভংগীৰে এবাৰো পঢ়িয়ে নাচাওঁ কিয়? আপুনি কোন ক'ত কিয় বিখ্যাত সেয়া মই নাজানো আৰু জনাৰো ইচ্ছা নাই। মুঠতে মোৰ শেষ কথা, তাইৰ সন্তানৰ পিতৃ মই নহয়। ৰজত,
চোৱা, তোমাৰ নামৰ সেন্দুৰ আৰু মংগলসূত্ৰ এতিয়াও মোৰ গলত জিলিকি আছে। মই এই সেন্দুৰ আৰু মংগলসূত্ৰক কেতিয়াও অপবিত্ৰ কৰা নাই। মোৰ নামৰ সেন্দুৰ তোমাৰ শিৰত আৰু মংগলসূত্ৰ গলত সোমা নাপায়। দিয়া দিয়া দিয়া, আৰু সেন্দুৰ মুচি দিলো। আজিৰ পৰা তোমাৰ আৰু মোৰ সম্বন্ধ শেষ। ৰজক, বহুত সহজতে তুমি মোক তোমাৰ বন্ধনৰ পৰা মুক্ত কৰি দিলা। তুমি কিবা হেৰুৱালে নাই মই নাজানো। মই কিন্তু বহুত কিবা কিবি হেৰুৱালো, সেইভাবে দুখ লাগিছে। কিন্তু মই দুৰ্বল হোৱা নাই। মই এই সন্তানৰ মাতৃ হৈ হাঁহি মুখে জীয়াই থাকিম। ইয়াৰ বলা আজি তুমি লোৱা সকলোবোৰ সিদ্ধান্তৰ ভিতৰত এটা সিদ্ধান্ত মোৰ আটাইতকৈ বেছি ভাল লাগিছে। কোৱাচোন, কোনটো সিদ্ধান্ত? তুমি সন্তানৰ মাক হ'বলৈ লোৱা সিদ্ধান্তটো। এই সিদ্ধান্ত নল'লে তুমি জানো মোক বেয়া নাপালা হয়? নিশ্চয় পালো হয়, বাৰু নিজৰা। তুমি কোৱাচোন, আমি কৰি হোৱা যুঁজখনত কোনে জয়ী হ'ল? জয় এটা পৰাজয় যুঁজৰে নিয়ম। যুদ্ধত দুই পক্ষই বহুত কিবা কিবি হয়। যুঁজৰ পাছত কিবা পালে সেয়া নতুন, সুখৰ হ'ব নে দুখৰ হ'ব সেয়া কোৱাটো টান। সঁচা কথা, শুনি বৰ ভাল পালোঁ। ভবাতকৈ বেছি বুজি পালোঁ। আজি এটা পৰ্যায় আৰম্ভণি হৈ অন্ত হ'ল। নিয়ৰ, মোৰ মনত আছে, য'ত অন্ত হয় তাৰে পৰা পুনৰ আৰম্ভণি হয়, সেয়া তুমি কোৱা কথা। নিয়ৰ নিয়ৰ, তুমি সদায় এটা কথা পাহৰা, ৰবা। কি পাহৰিলো? তুমি সেন্দুৰ ল'ব পাহৰিছা। তোমাৰ শিৰত সেন্দুৰ নাথাকিলে ভাল নালাগে নহয়। ৰবা, মই আজি সেন্দুৰ পিন্ধো। ৰবা নিয়ৰ, তেনেকুৱা নকৰিবা তুমি, নহ'লে সমাজে মোক স্বাৰ্থপৰ বুলি ক'ব। কোনখন সমাজে? তুমি মাতৃ হ'ব নোৱাৰাৰ কাৰণে ঘৰৰ পৰা খেদি দিয়া চাই থকা সমাজখনে, নে মাতৃ হ'বলৈ ওলোৱাৰ পাছতো তোমাৰ স্বামীয়ে বিবাহ সম্বন্ধ ছিঙি দিয়াৰ পাছতো চাই থকা সমাজখনে? নিয়ৰ, সমাজলৈ মোৰ বৰ ভয় লাগে। কাৰণ? কাৰণ সমাজে সকলো কথা ভিতৰলৈ সোমাই গৈ ফহিয়াই নাচায়, বাহিৰে বাহিৰে ৰংচঙীয়া কথাত ভুল যায়। তেনে সমাজৰ কথা বাদ দি মই তোমাক পত্নীৰূপে গ্ৰহণ কৰিলোঁ। নিয়ৰ,